হৈ চাওক এঞ্জেলা আপুনি কোৱাৰ দৰে আজি অসমবাসীৰ বাবে এটা ভাল দিন কিয়নো জাতীয় বীৰ লাচিত বৰফুকনক বিশ্ববাসীৰ আগত চিনাকি দিয়াৰ বাবে চিনাকি কৰি দিয়াৰ বাবে শেহতীয়াকৈ ৰাজ্য চৰকাৰে যি পদক্ষেপ হাতত ল'লে সেয়া সঁচাই প্ৰশংসনীয় আৰু আজি যোৰহাটৰ লাচিত মৈদামত এশ পঁচিছ ফুট উচ্চতাৰ বীৰ জনাৰ প্ৰতিমূৰ্তি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজ হাতেৰে উন্মোচন কৰিব আৰু বাৰ বাজি পাঁচ মিনিটৰ পাছতেই অৰুণাচলৰ পৰা পোনে পোনে তেওঁ বীৰ লাচিত বৰফুকনৰ যি মৈদামস্থলী আছে সেই মৈদামস্থলীৰ সমীপৰ হেলিপেডত নামি বহি আৰু ইয়াৰ পাছতেই প্ৰায় বিছ মিনিট সময় তেওঁ লাচিত মৈদামত উপস্থিত থাকিব তাত কেইবাটাও কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব জিলা প্ৰশাসনে কেইবাটাও কাৰ্যসূচী তাত লৈছে সেই কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পাছতেই স্থলপথেৰে প্ৰায় প্ৰায় চাৰে তিনি কিলোমিটাৰ পথ তেওঁ মেলেং মেতেলীত আহি উপস্থিত হ'বহি স্থলপথেৰে আহি মেলেং মেতেলীৰ মূল সভাস্থলীত উপস্থিত হ'বহি আৰু মোৰ সহযোগী কিশোৰে দেখুৱাইছে এয়া মেলেং মেতেলীৰ পৰিৱেশ ইতিমধ্যে কটকৰিয়া কটকটীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তোলা হৈছে ৰাজ্যৰ আঠাইছ জনকৈ আৰক্ষী অধীক্ষক প্ৰায় সত্তৰৰো অধিক অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্বত আচলতে এই সমগ্ৰ পৰিৱেশটো আছে নিৰাপত্তাৰ কোনো ধৰণৰ ক্ৰুটি নৰে তাৰ বাবে জিলা প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে আৰু লাচিত মৈদামৰ পৰাই পোনে পোনে আচলতে এই সভাস্থলীত উপস্থিত হ'বহি প্ৰধানমন্ত্ৰীগৰাকী ইয়াত প্ৰায় পঞ্চল্লিছ মিনিট সময় তেওঁ মূল সভাত উপস্থিত থাকিব আৰু ইয়াৰ পাছতেই তেওঁ এই সভাস্থলীৰ পৰা ৰয়া বিমান বন্দৰলৈ যাব সেই ৰৰয়া বিমান বন্দৰৰ পৰাই বিয়লি দুই বজাত তেওঁ দিল্লীলৈ উৰা মাৰিব আৰু এনেধৰণে প্ৰায় ইয়াৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি গঢ়ি তোলা হৈছে আৰু সতীৰ্থ আছে তিয়কৰ সতীৰ্থ অঞ্জন প্ৰকাশ আছে মই তেওঁ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে কেনেধৰণে প্ৰস্তুতি কেনেধৰণে নিৰাপত্তা দিশটো ইয়াত গঢ়ি তোলা হৈছে সেয়া মই তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম হয় চাওক এটা অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইয়াত আচলতে গঢ়ি তোলা হৈছে যিহেতু প্ৰধানমন্ত্ৰীজনৰ আগমন হ'ব আৰু কিছু সময়ৰ পাছতে ইয়াত আহি উপস্থিত হ'ব এই বিয়লি ডেৰ বজাৰ লগে লগে প্ৰধানমন্ত্ৰীজনে ইয়াত উপস্থিত হ'ব নাতিৰ দূৰতে লাচিত মৈদামত লাচিত বৰফুকনৰ সুস্থ প্ৰতিমূৰ্তি উন্মোচন কৰিব তাৰপাছতে এই স্থানৰ মেলেং মেতেলি ইয়ালৈ আহিব সকলোৱে জানে ইয়াত প্ৰায় দুই লক্ষাধিক মানুহক ইয়াত সমাগম হ'ব তেওঁলোকক সম্বোধন ধৰিব ইয়াত বিভিন্ন ধৰণৰ আচ আঁচনি ইয়াত তেওঁলোক তেওঁ ঘোষণা কৰিব যে শিৱসাগৰ মেডিকেল কলেজেই হওক আধাৰশিলা হ'ব তিনিচুকীয়া মেডিকেল কলেজৰ উন্মোচন কৰিব যথেষ্ট ধৰণৰ কিন্তু হেৰি হ'ব তাৰ সমান্তৰালভাৱে যি অসম চৰকাৰ যি লাখপতি আঁচনি লাখপতি আঁচনিৰ অধীনৰ যিসকল মহিলা হিতাধিকাৰীসকলৰ লগত তেওঁলোকৰ তেওঁক তেওঁ কথা বতৰা হ'ব সামগ্ৰিকভাৱে এই গোটেই কথা বতৰাবোৰ যে লক্ষাধিক লোকৰ যে ইয়াত সমাগম হ'ব সেইটো কথা কিন্তু আজি এখন নিশ্চিত আৰু নিৰাপত্তাৰ বিষয়টো যদি আপুনি চাই যিহেতু এইটো নেশ্যনেল হাইৱে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত চাৰি কিলোমিটাৰ পথ আচলতে লাচিত মৈদামৰ পৰা এই স্থানলৈ চাৰি কিলোমিটাৰ পথ কিন্তু পদপথেৰে প্ৰধানমন্ত্ৰীজন আহিব তাক লৈ আচলতে যথেষ্ট নিৰাপত্তা গঢ়ি তোলা হৈছে আজি বিগত যদি আমি চাওঁ এটা সপ্তাহৰ পৰা ইয়াত মানে সকলো স্তৰৰ নিৰাপত্তাৰক্ষী কটকটীয়া বেহু ইয়াত গঢ়ি তোলা হৈছে আৰু এতিয়াও যদি আপোনালোকে চায় সম্পূৰ্ণ নিৰাপত্তে কোনো ধৰণৰ যাতে ক্ৰুটি ৰৈ নাযায় তাৰ বাবে সম্পূৰ্ণ কিন্তু ব্যস্ত কৰা পৰিলক্ষিত হৈছে হয় জেৰা চাওক ইয়াত প্ৰধানমন্ত্ৰীগৰাকীয়ে য'ত সভা সম্বোধন কৰিব তাত প্ৰায় দুই লক্ষাধিক জনতাৰ সমাগম ঘটিব আৰু অসমবাসীৰ বাবে এটা ভাল খবৰ যে ওঠৰ হাজাৰ কোটিৰ তেওঁ প্ৰকল্প আজি আধাৰশিলা স্থাপন কৰিব আৰু কিছু প্ৰকল্প উন্মোচন কৰিব আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইয়াত গঢ়ি তোলা হৈছে আৰু সকলোৱে আচলতে যিহেতু প্ৰধানমন্ত্ৰীৰ জনসভালৈ বহু লোকৰ সমাগম ঘটিব যোৰহাট জিলা প্ৰশাসনেও নিৰাপত্তাৰ দিশটো সূক্ষ্মভাৱে নজৰ দিছে আৰু পূব দিশৰ পৰা অহা লোকসকলৰ বাবে পাৰ্কিঙৰ ব্যৱস্থা পূব দিশতেই কৰিছে আনহাতে পশ্চিম দিশৰ পৰা অহা লোকসকলৰ ব্যৱ পাৰ্কিঙৰ ব্যৱস্থাও কৰিছে যাতে যান জঁটৰ সৃষ্টি হ'ব নোৱাৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিছে যোৰহাট জিলা প্ৰশাসনে ইয়াত অধিক অৰ্ধসামৰিক বাহিনী আৰক্ষীক মোতায়ন কৰা হৈছে সতীৰ্থই পুনৰবাৰ দেখুৱাইছে ইয়াৰ সমগ্ৰ পৰিৱেশটো কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াৰ আচলতে উপস্থিতিত ইয়াৰ নিৰাপত্তা দিশটো চোৱা হৈছে যাতে প্ৰধানমন্ত্ৰীগৰাকীৰ সভাস্থলীত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি যোৰহাট জিলা প্ৰশাসনে চকু দিছে আৰু এনেদৰে পুৱাৰ পৰাই আচলতে ইয়াৰ যদি ক'বলৈহে ইয়াৰ পৰা প্ৰায় দহ কিলোমিটাৰ আঁতৰৰ পৰাই আচলতে আৰক্ষীৰ নিৰাপত্তা বেষ্টনি গঢ়ি তুলিছে আৰু এনেদৰে যোৰহাটৰ মেলেং মেটেলীত আজি প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিবলগীয়া জনা সভাস্থলীত আচলতে কটকটীয়া নিৰাপত্তা ব্যৱস্থাক গঢ়ি তোলা পৰিলক্ষিত 会存在了。 আৰু লগতে মই প্ৰিয়ংকা সেনাপতি আপোনাৰ জৰিয়তে জানিব বিচাৰিম আজি যোৰহাটবাসীয়ে প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা নিজাববীয়াকৈ কিবা ভাল খবৰ আশা কৰি আছে নেকি আমি সকলোৱে ইতিমধ্যে গম পাইছোঁৱেই প্ৰায় একত্ৰিছ হাজাৰ কোটি টকা বিবি এটা প্ৰকল্প উন্মোচন কৰি অহাৰ পাছত তেওঁ পুনৰ অসমলৈ আহি ওঠৰ হাজাৰ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ কৰিব তথাপিও যোৰহাটবাসীৰ মনৰ মাজতো কিছু হয়তো খবৰ থাকিব পাৰে প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে কিবা আহ্বান থাকিব পাৰে গতিকে তেনেধৰণৰ কিবা সুখবৰ প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা আশা কৰিছে নেকি ভাষণৰ প্ৰসংগত যিসমূহ প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিব পাৰে বুলি তেওঁলোকে ভাবি আছেলা প্ৰধানমন্ত্ৰীগৰাকীয়ে লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি আজি নিজ হাতেৰে উন্মোচন কৰিব সেয়াই যোৰহাটবাসীৰ বাবে এক ডাঙৰ আশীৰ্বাদ বুলি ইতিমধ্যে যোৰহাটবাসীয়ে উল্লেখ কৰিছে আমিও তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকে আচলতে প্ৰধানমন্ত্ৰীগৰাকীক নিজ চকুৰে চাবলৈ অধিক আগ্ৰহী হৈ আছে আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া জনসভা সম্বোধন কৰিব প্ৰায় দুই লক্ষাধিক জনতা ইয়াত উপস্থিত হ'বহি আৰু সকলোৱে প্ৰধানমন্ত্ৰীগৰাকীক নিজ চকুৰে এবাৰ চাবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু কিছু সময়ৰ পাছতে আচলতে এই সভাস্থলীটো জনসমাগম হোৱা পৰিলক্ষিত হ'ব আৰু আৰক্ষীয়ে যেতিয়া আৰক্ষীয়ে যিহেতু উল্লেখ কৰিছে যে প্ৰায় ন বজাৰ পৰা লোক জনতাক ইয়ালৈ আহিবলৈ আৰক্ষীয়ে আহ্বান জনাইছে কিয়নো একে সময়তে যদি সকলো ইয়ালৈ আহে তেতিয়া যান জঁটৰ সৃষ্টি হ'ব পাৰে সেই দিশৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাট জিলা প্ৰশাসনে কালি এক সংবাদমেলতেই এই সমগ্ৰ পৰিৱেশটো উল্লেখ কৰিছে আৰু কিছু সময় আৰু বাৰ বাজি পাঁচ মিনিটৰ পাছতেই যিহেতু যোৰহাটত উপস্থিত হ'ব সেই প্ৰধানমন্ত্ৰীগৰাকী প্ৰায় বিছ মিনিট সময় লাচিত মৈদামত প্ৰধানমন্ত্ৰীগৰাকী থাকিব আৰু তাৰ পাছতেই প্ৰায় তিনি কিলোমিটাৰ পথ তেওঁ স্থলপথেৰে আহিব আৰু মূল সভাস্থলীত উপস্থিত হ'বহি মূল সভাস্থলীটো প্ৰায় পঞ্চল্লিছ মিনিট সময় তেওঁ ইয়াত মন্তব্য আগবঢ়াব আৰু ইয়াৰ পাছতেই তেওঁ পোনে পোনে যোৰ যোৰহাটৰ বেলেং মেটেলিৰ পৰা ৰৈয়া বিমান বন্দৰলৈ যাব আৰু ৰৈয়া বিমান বন্দৰৰ পৰা দুই বজাত তেওঁ দিল্লীলৈ উৰা মাৰিব এঞ্জেলা আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত